নমস্কাৰ, মাধৱ পল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনালোক সকলোকে আজি আগমন যোগ্যকৈ স্বাগতম জনালোঁ। যেতিয়া নতুনকৈ ভিডিঅ'ত আহিছোঁ সেইটো হৈছে যে মোৰ ফাৰ্মৰ বৰ্তমান পৰিস্থিতি কি, বহুদিন ভিডিঅ' দিব পৰা নাছিলোঁ, গতিকে সেয়েহে আজি আকৌ নতুনকৈ ভিডিঅ' দিবলৈ আগবাঢ়িছোঁ। গতিকে মোৰ ফাৰ্মৰ বৰ্তমান অৱস্থা কি, বা বৰ্তমান ফাৰ্মত কেইটাকৈ কণী পাৰি আছে, বা কেইটা চৰাই বৰ্তমান আছে, সেই বিষয়ে আজি আলোচনা কৰিম বুলি ভাবিছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকিব। গতিকে বহুদিন ভিডিঅ' দিব পৰা নাই কাৰণে বহুতে ভাবিছে যে ভিডিঅ' নিদিওঁ নেকি আৰু, বা বহুতেই নোচোৱা হৈছে। গতিকে যিমান পাৰোঁ আৰু সোনকালে সোনকালে ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম। আজি জনাম যে বৰ্তমান মোৰ ফাৰ্মত চৰাই কেইটা আছে আৰু ৰাতিপুৱাৰ পৰিৱেশ, কণী পাৰিছে কেইটামান, গতিকে বৰ্তমান কণী কেইটা পাৰিছে আৰু ৰাতিপুৱাৰ পৰিৱেশ দেখাবলৈ যত্ন কৰিম। মই বৰ্তমান দানা দিবলৈ আহিছোঁ, দানা দি কিনে মই ভিডিঅ' বনাই আছোঁ। পৰ্দা চৰ্দাবিলাক উঠালোঁ, বৰ্তমান 7:30 বাজিছে। গতিকে সেয়েহে মই কেইটামান কণী দেখা পালোঁ, সেয়েহে ভিডিঅ'টো আপোনালোকক দেখাম। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক। এয়া দেখা পাইছে, এইটো হৈছে মোৰ ফাৰ্মৰ ভিতৰৰ পৰিৱেশ। গোটেইখিনি চৰাই ইয়াতে আছে মোৰ, ইয়াতে প্ৰায় 60 আছে চৰাই, গোটেইখিনি কণী পাৰা, বৰ্তমান কণী পাৰি আছে। গোটেইখিনি কণী নাপাৰে কিন্তু পাৰে আৰু, 50% প্ৰায় 50% কণী পাৰে, আৰু সেইটো ভাগত বেলেগ এভাগ আছে, সেইখিনি অকণমান সৰু। গতিকে এয়া এইখিনি কুকুৰাখিনি ইমান ধুনীয়া দেখা পাইছে আপোনালোকে, ইয়াতে প্ৰায় 50-60 ভিতৰত আছে চৰাই। গতিকে ইয়াতে মই উঠিবলৈ বাহ বান্ধিছোঁ। এইটো হৈছে ৰাতিপুৱাৰ পৰিৱেশ, গতিকে ৰাতিপুৱা সিহঁতে কণীটো কমকৈ পাৰে, গতিকে এয়া বৰ্তমান পাৰি থৈ দিছে প্ৰায় 7-8 ইয়াৰ ৰাতিপুৱাৰ পৰিৱেশ গোটেই। গতিকে ৰাতিপুৱা এইখিনি পাৰিছে আৰু গোটেই দিনটো পাৰি আছে, গোটেই দিনটো পৰি আছে কণী পাৰিবৰ কাৰণে। ইহঁতে প্ৰায় 11-12 ভিতৰত বিশেষকৈ বেছিকৈ কণী পাৰে, গতিকে ৰাতিপুৱা খুব কম কণী পাৰে ইহঁতে। গতিকে সেয়েহে আৰু ইহঁতে কি হয়, ঘৰৰ চুকে কোণে মানে কোণাৰ ফালে কণী পাৰে ইহঁতে বেছিভাগ। গতিকে মই এনেকৈ উঠিবলৈ বস্তু বনাই দিছোঁ। ইয়াৰ দেখা পাইছোঁ মই ৰাতিপুৱা কি কৰিছোঁ, দানা দিবলৈ আহি দানাৰ বাল্টিংটো থৈ কিনে মই ভিডিঅ'টো বনাইছোঁ যে কণী বৰ্তমান কণী পাৰা দেখা পাই কিনে পাৰিছোঁ। জেনেৰেলি ৰাতিপুৱা মানে 2-3 সেনেকুৱা কণী পাৰে, কিন্তু আজি 7-8 সেনেকুৱা পাৰিছে। গতিকে এইখিনি চৰাইখিনি আৰু সেইটো ভাগতো কেইটামান চৰাই আছে, সেইটো ভাগতো থৈ দিছোঁ। সেইটো ভাগৰখিনি অকণমান সৰু, তাৰো মানে 2 কণী পাৰিবলৈ আৰম্ভ কৰিছে, গোটেইখিনি পাৰা নাই, কিন্তু এই ডাঙৰ ৰুমটোত এইখিনি মানে গোটেইখিনি কণী পাৰা। আৰু ইয়াতে বহুতো চৰাই ধৰিব লগা আছে, গতিকে মই লাহে লাহে ইয়াতে ভৰ্তি কৰি কৰি গৈ থাকিম। আৰু এনেকৈ এইখিনি কণী পাৰা যিহেতু মই ভিতৰত সোমাইছোঁ, সেয়েহে ইয়াতে দৌৰা দৌৰি লাগি আছে। আৰু এইখিনি হৈছে মোৰ পোৱালি, লোকেল মুৰ্গীৰ পোৱালি, গতিকে এইখিনি হৈছে পোৱালি। আৰু ব্ৰুডিং কৰি মই বৰ্তমান থৈছোঁ, যিহেতু এতিয়া ইমান ঠাণ্ডা পৰা নাই, সেইটো কাৰণে মই 100 এটা লাইট দি কিনে সিহঁতক থৈ দিছোঁ। ইয়াতে পোৱালি প্ৰায় 150 আছে, 100+, হয়তো 150 অলপ কম হ'ব পাৰে, কিন্তু 100+ আছে। এনেকৈ মই ব্ৰুডিং কৰি থৈ দিছোঁ, এয়া হৈছে আমাৰ লোকেল মুৰ্গীৰ পোৱালি। এতিয়া মোৰ নিজৰ মেচিনৰ পৰা ওলোৱা এইবিলাক বৰ্তমান ব্ৰুডিং কৰি থৈছোঁ। ইহঁতৰ বৰ্তমান 2 বয়স হোৱা নাই, 1 পাৰ হৈছে, গতিকে 1 সিহঁতে ইমান চঞ্চল দেখাই পাইছে আপোনালোকে, যে কি ধুনীয়াকৈ সিহঁতে ঘূৰি ঘূৰি আছে আৰু ইমান ধুনীয়া সুস্থ সবল পোৱালি আপোনালোকে দেখা পাইছে। মই চেষ্টা কৰিম যে আকৌ এবাৰ মই ভালদৰে পোৱালি অলপ হেৰি কৰি কিনে আপোনাৰ ছিৰিজ এটা দি দিম ঠাণ্ডাৰ দিনত, যে ঠাণ্ডাৰ দিনত বহুতেই ফাৰ্ম কৰিবলৈ ভয় কৰে, গতিকে সেয়েহে মই ছিৰিজ এটা বনাই দিম। যে আগতে যেনেকৈ ছিৰিজ এটা বনাইছিলোঁ, ঠিক তেনেকৈ এইবাৰো মই ছিৰিজ এটা বনাই দিম। এইবাৰ মই 0 পৰা আপোনাৰ 2 কি কি কৰোঁ সেইটো আপোনাক ভিডিঅ'টো বনাই দেখাই দিওঁ। যিসকলে নতুনকৈ আৰম্ভ কৰিব খুজিছে সেইসকলে সেইটো অতি সোনকালে বুজিব পাৰিব বা জানিব পাৰিব। গতিকে এইখিনিয়ে মোৰ ফাৰ্মৰ বৰ্তমান অৱস্থা। কণী মোৰ ফাৰ্মত বৰ্তমান 30-35 পাৰি আছে, ক'বলৈ পাহৰি গৈছিলোঁ। পোৱালি হ'ল এইখিনি, গতিকে পোৱালি উলিয়াই আছোঁ মই।